স্বদেশ প্ৰেমৰ গীত গাই চৰ্চাত অষ্টম শ্ৰেণীত অধ্যয়ন কৰা ছাত্ৰ প্ৰতিভাৰ যেন শেষ নাই এইখন সোণৰ অসমত অষ্টম শ্ৰেণীত অধ্যয়ন কৰা ছাত্ৰই গীতৰ সুৰেৰে প্ৰতিভা দেখুৱাই সামাজিক মাধ্যমত জনপ্ৰিয়তা অৰ্জন ছাত্ৰজন হৈছে কমলপুৰ সমষ্টিৰ বৰ খৰিকটা গাঁৱৰ শ্ৰী ভাৰ্গৱ ৰাজ অষ্টম শ্ৰেণীত অধ্যয়ন কৰা ভাৰ্গৱ ৰাজৰ গীতটি শুনিলে মন চুই যাব আপোনাৰো কি সুন্দৰ কণ্ঠত স্বদেশ প্ৰেমৰ গীত গাই সামাজিক মাধ্যমত খলকনিৰ সৃষ্টি কৰিছে ভাৰ্গৱ ৰাজে তেন্তে আপুনি পলম নকৰি শুনক অষ্টম শ্ৰেণীত অধ্যয়ন কৰা ভাৰ্গৱ ৰাজৰ সুন্দৰ কণ্ঠৰ গীতটি এইখন অসমত জনম লভিলো লুইতৰ পাৰত মোৰ ঘৰ জাতি উপজাতি গাঁও সবে আমি গাই যাও স্বদেশৰ গান গাই যাও স্বদেশৰ গান এইখন অসমত জনম লভিলো লুইতৰ পাৰত মোৰ ঘৰ জাতি উপজাতি গাঁও সবে আমি গাই যাও স্বদেশৰ গান গাই যাও স্বদেশৰ গান স্বদেশৰ কোলাতেই কত কত জোৱানৰ পৰিৰল তেজৰ কৰাল নিষ্কৃত দানৱে তেজৰ বোল খানিলে সুধা হোলাইৰ কোলা সুধা হোলাইৰ কোলা এইখন অসমত জনম লভিলো লুইতৰ পাৰত মোৰ ঘৰ জাতি উপজাতি গাঁও সবে আমি গাই যাও স্বদেশৰ গান গাই যাও স্বদেশৰ গান হেৰ মোৰ ককাইটিয়ৈ পিছুৱাই নাহিবি দে সোণৰ অসম গঢ়িবলে তোৰ লাচিতৰ দেহৰ তেজ আছে লাচিতৰ দেহৰ তেজ আছে আগুৱাই যোৱা মোৰ ককাইটিয়ৈ গাই যোৱা মিলনৰ গান গাই যোৱা স্বদেশৰ গান এইখন অসমত জনম লভিলো লুইতৰ পাৰত মোৰ ঘৰ জাতি উপজাতি গাঁও সবে আমি গাই যাও স্বদেশৰ গান গাই যাও স্বদেশৰ গান জয় আই অসম জয় আই অসম জয় আই অসম এটা মিনিট সময় ৰাজীৱ ভটিয়াৰ বাবে আজি ৰামুগাঁৱৰ শিপাচৰণী অনুষ্ঠানৰ পৰা আমি তেখেতৰ বিদেশী আত্মালৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছো তাৰ পাছতহে গীত আৰম্ভ কৰিম এক মিনিট যেতিয়া জ্বলিছিল ৰাজীৱ ভটিয়াই গাইছিল ৰাজীৱৰ এটি গীতেৰে আৰম্ভ কৰিম বুলি এবাৰ মন লৈছো আশা কৰো সকলোৱে তেওঁৰ গীতবিলাক এনেকৈ আদৰি ল'ব পাৰে